হাই ফ্রেন্ডস, আজি আমি এইটো ভিডিঅ'ত আলোচনা কৰিম অসমীয়াৰ কেইটামান অতি গুৰুত্বপূৰ্ণ কুৱেশ্যন আনচাৰ। গতিকে আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। যদি ভিডিঅ'টো চাই ভাল পায় লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি ৰাখিব। আজিৰ প্ৰথম কুৱেশ্যনটো হৈছে, অসমত ব্ৰাহ্মণসকলক প্ৰতিষ্ঠা কৰা ৰজাজন কোন আছিল? বন্ধু বান্ধৱীসকল, মই অকল শুদ্ধ এনচাৰবিলাক কৈ দিম। ইয়াৰ শুদ্ধ এনচাৰটো হৈছে ঘ নম্বৰ, নৰকাসুৰ। নেক্সট, ভাৰতীয় আৰ্যবহাৰ স্তৰকেইটা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন। ইয়াৰ শুদ্ধ এনচাৰটো হৈছে ঘ নম্বৰ, তিনিটা। নেক্সট, অসমীয়া ভাষা কি গোষ্ঠীৰ ভাষা, এইটো ইম্পৰ্টেণ্ট। ইয়াৰ শুদ্ধ এনচাৰটো হৈছে ঘ নম্বৰ, আৰ্যবহাৰ। নেক্সট, মধ্য ভাৰতীয় আৰ্যবহাৰ এটা উদাহৰণ হ'ল, ইয়াৰ শুদ্ধ এনচাৰটো হৈছে খ নম্বৰ, পালি ভাষা। নেক্সট কুৱেশ্যন, প্ৰাচীন আৰ্য ভাষাৰ দুটা উদাহৰণ হ'ল, ইয়াৰ শুদ্ধ এনচাৰটো হ'ব ক নম্বৰ, বৈদিক ভাষা আৰু সংস্কৃত ভাষা। নেক্সট, প্ৰাচ্য অপবংশৰ শাখা কেইটা মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন। ইয়াৰ শুদ্ধ এনচাৰটো হ'ব গ নম্বৰ, চাৰিটা। নেক্সট, প্ৰাচ্য অপবংশৰ পৰা ওলোৱা এটা ভাষা, ইয়াৰ শুদ্ধ এনচাৰটো হ'ব ক নম্বৰ, পশ্চিমবংগৰ উপভাষা। নেক্সট, মাধৱ কন্দলীয়ে কি গ্ৰন্থ ৰচনা কৰিছিল? ইয়াৰ শুদ্ধ এনচাৰটো হ'ব ক নম্বৰ, ৰামায়ণ। নেক্সট কুৱেশ্যন, অসমীয়া আৰু বঙলা সাহিত্যৰ উমৈহতীয়া সম্পাদনস্বৰূপে পৰিগণিত গ্ৰন্থখন কি? ইয়াৰ শুদ্ধ এনচাৰটো হ'ব গ নম্বৰ, কৃষ্ণ কীৰ্তন। নেক্সট কুৱেশ্যন, সাংস্কৃতিক কেন্দ্ৰৰ পৰিৱৰ্তে সৃষ্টি কৰা এটা মান্য ভাষা হ'ল, ইয়াৰ শুদ্ধ এনচাৰটো হ'ব ক নম্বৰ, অসমীয়া। নেক্সট কুৱেশ্যন, অসমীয়া ভাষাৰ এটা উপভাষা হ'ল, মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন। ইয়াৰ শুদ্ধ এনচাৰটো হ'ব খ নম্বৰ, কামৰূপী। নেক্সট কুৱেশ্যন, পৃথিৱীৰ সৰ্ববৃহৎ ভাষা গোষ্ঠীটো হ'ল, ইয়াৰ শুদ্ধ এনচাৰটো হ'ব ক নম্বৰ, ইণ্ডো ইউৰোপীয় ভাষা গোষ্ঠী। নেক্সট, কোচ ৰাজত্ব ধ্বংস হৈছিল, ইয়াৰ শুদ্ধ এনচাৰটো হ'ব গ নম্বৰ, সপ্তদশ শতিকাত। নেক্সট, অসমীয়া বুৰঞ্জী সাহিত্যবোৰৰ ৰচনাৰ স্থান আছিল, ইয়াৰ শুদ্ধ এনচাৰটো হ'ব গ নম্বৰ, আহোম ৰাজসভাত। নেক্সট, অসমীয়া সাহিত্যত কোনে প্ৰথমে ৰামায়ণ অনুবাদ কৰিছিল? ইয়াৰ শুদ্ধ এনচাৰটো হ'ব ঘ নম্বৰ, মাধৱ কন্দলীয়ে। নেক্সট, অসমীয়া ভাষাৰ ব্যঞ্জন ধ্বনি কেইটা? ইয়াৰ শুদ্ধ এনচাৰটো হ'ব ঘ নম্বৰ, 21টা, মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন এইটো। নেক্সট কুৱেশ্যন, মিছনেৰীসকলে পুনতে কেন্দ্ৰস্থল পাতিছিল? ইয়াৰ শুদ্ধ এনচাৰটো হ'ব খ নম্বৰ, শিৱসাগৰ জিলাত। নেক্সট কুৱেশ্যন, অসমীয়া ভাষাত বিশিষ্ট স্বৰধ্বনি কেইটা? মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন এইটো। ইয়াৰ শুদ্ধ এনচাৰটো হ'ব ক নম্বৰ, 8টা। নেক্সট কুৱেশ্যন, ৰসগোল্লা আৰু ভেজাল এই দুটা শব্দ কি ভাষাৰ পৰা অসমীয়া ভাষালৈ আহিছে? ইয়াৰ শুদ্ধ এনচাৰটো হ'ব খ নম্বৰ, বাংলা ভাষাত। নেক্সট, মধ্য ভাৰতীয় আৰ্য ভাষাৰ নিৰ্দেশন হৈছে, ইয়াৰ শুদ্ধ এনচাৰটো হ'ব ক নম্বৰ, পালি প্ৰাকৃতি আৰু অপবংশৰ ভাষা। নেক্সট কুৱেশ্যন, কালিকা পুৰাণ গ্ৰন্থখন কি ভাষাত ৰচিত? মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন এইটো। ইয়াৰ শুদ্ধ এনচাৰটো হৈছে ক নম্বৰ, সংস্কৃত ভাষাত। নেক্সট কুৱেশ্যন, সংস্কৃত নাটকত সংস্কৃতৰ উপৰিও কি ভাষা ব্যৱহাৰ হৈছিল? ইয়াৰ শুদ্ধ এনচাৰটো হ'ব গ নম্বৰ, প্ৰকৃত ভাষা। নেক্সট কুৱেশ্যন, শংকৰদেৱৰ কছাৰীৰ উপদ্ৰৱ সহিব নোৱাৰি প্ৰথমে ক'ত আশ্ৰয় লৈছিল? ইয়াৰ শুদ্ধ এনচাৰটো হ'ব খ নম্বৰ, গাংমৌত। নেক্সট, শংকৰদেৱক ভাগৱতখন দিয়া লোকজন কোন? মষ্ট ইম্পৰ্টেণ্ট। ইয়াৰ শুদ্ধ এনচাৰটো হৈছে খ নম্বৰ, জগদীশ মিশ্ৰ। নেক্সট, মাধৱদেৱৰ এখন উল্লেখযোগ্য ভক্তিমূলক গ্ৰন্থৰ নাম লিখা। মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন। ইয়াৰ শুদ্ধ এনচাৰটো হ'ব ক নম্বৰ,
নাম গুহা। নেক্সট কুৱেশ্যন, শংকৰদেৱে প্ৰচাৰ কৰা ধৰ্মটোৰ নাম কি? মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন, ইয়াৰ শুদ্ধ এনচাৰটো হ'ব ক নম্বৰ, একহৰণ নাম ধৰ্ম। নেক্সট, গুণমালা কাব্য কি ছন্দত ৰচনা? ইয়াৰ শুদ্ধ এনচাৰটো হ'ব ক নম্বৰ, কুসুমমালা। নেক্সট কুৱেশ্যন, কীৰ্তনৰ ৰচক কোন? মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন, ইয়াৰ শুদ্ধ এনচাৰটো হ'ব গ নম্বৰ, মহাপুৰুষ শংকৰদেৱ। নেক্সট, মাধৱদেৱৰ এখন তন্ত্ৰমূলক গ্ৰন্থ হ'ল? ইয়াৰ শুদ্ধ এনচাৰটো হ'ব ক নম্বৰ, জন্ম ৰহস্য। এইটো হৈছে তন্ত্ৰমূলক গ্ৰন্থ মাধৱদেৱৰ। নেক্সট কুৱেশ্যন, চন্দ্ৰকুমাৰ আগৰৱালাই সম্পাদন কৰা আলোচনীখনৰ নাম কি? এইটো প্ৰায় আহি থাকে, ইয়াৰ শুদ্ধ এনচাৰটো হ'ব গ নম্বৰ, জোনাকী। নেক্সট কুৱেশ্যন, শংকৰদেৱে দুই ধৰণৰ গীত ৰচনা কৰিছিল, সেইবোৰ কি কি? ইয়াৰ শুদ্ধ এনচাৰটো হ'ব গ নম্বৰ, গীত আৰু বটিমা। নেক্সট কুৱেশ্যন, শংকৰদেৱৰ ভক্তি তন্ত্ৰমূলক গ্ৰন্থ কোনখন? ইয়াৰ শুদ্ধ এনচাৰটো হ'ব ক নম্বৰ, ভক্তি প্ৰদীপ। নেক্সট কুৱেশ্যন, চন্দ্ৰকুমাৰে অসমীয়া কাকতখন কেতিয়া উলিয়াই? মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন, ইয়াৰ শুদ্ধ এনচাৰটো হ'ব ক নম্বৰ, 1918 চনত। নেক্সট কুৱেশ্যন, চন্দ্ৰকুমাৰ প্ৰথম কবিতা পুথিখনৰ নাম কি? ইয়াৰ শুদ্ধ এনচাৰটো হ'ব গ নম্বৰ, প্ৰতিমা। মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন। বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো এইখিনিয়ে। যদি ভিডিঅ'টো চাই ভাল পাইছে, এটা লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু চেনেলটো যদি ছাবস্ক্রাইব কৰা নাই, প্লিজ ছাবস্ক্রাইব কৰি ৰাখিব, এনেকুৱা ধৰণৰ সুন্দৰ সুন্দৰ ভিডিঅ'বোৰ সকলোতকৈ আগতীয়াকৈ পাবলৈ।